ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ পৰিৱেশৰ পাঠ নং তেৰ শিৱসাগৰলৈ যাত্ৰা এই পাঠটিৰ অনুশীলনীত থকা প্ৰশ্নসমূহ এয়া অনুশীলনী এক নম্বৰ প্ৰশ্নটো আছিলে উত্তৰ লিখা ক নম্বৰ আগৰ দিনৰ তিনিবিধ বাচন বৰ্তনৰ নাম লিখা খ নম্বৰ শিৱসাগৰত থকা তিনিটা কীৰ্তিচিহ্ন কীৰ্তিচিহ্নৰ হ'ব লাগিছিলে কীৰ্তিচিহ্নৰ নাম লিখা ক নম্বৰ শিৱসাগৰত থকা ৰজাদিনীয়া পুখুৰী এটাৰ নাম লিখা খ নম্বৰ তিনিবিধ যান বাহনৰ নাম লিখা এই প্ৰশ্নকেইটাৰ উত্তৰত আমি আলোচনা কৰিম তাৰ লগতে আমি দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ এইকেইটাও পঢ়ি দিছোঁ চাবা আগৰ দিনত মানুহে কিদৰে সময়ৰ উমান পাইছিল যাতায়াত ব্যৱস্থা বুলিলে কি বুজা তোমালোকৰ অঞ্চলত কি কি যাতায়াত ব্যৱস্থা আছে চাৰি নম্বৰত আছে তলৰ শব্দসমূহৰ বিষয়ে চাৰিশাৰিকৈ বাক্য লিখা পৰিবহণ ৰেলগাড়ী বাচন বৰ্তন যান বাহন আৰু জলপথ এক নম্বৰটো আছিলে উত্তৰ লিখা নম্বৰ আগৰ দিনৰ তিনিবিধ বাচন বৰ্তনৰ নাম লিখা ইয়াৰ উত্তৰটো হ'ব বানকাহী বানবাটি আৰু গাগৰি তাৰপাছত শ নম্বৰ চাবা শিৱসাগৰত থকা তিনিটা কীৰ্তিচিহ্নৰ নাম লিখা কাৰেংখৰ ৰংখৰ তলাতল ঘৰ মই এই তিনিটা লিখিছোঁ তোমালোকে বেলেগো লিখিব পাৰিবা জয়দৌল শিৱদৌল সেইবোৰ আছে গ নম্বৰটো চাবা শিৱসাগৰত থকা ৰজাদিনীয়া পুখুৰী এটাৰ নাম লিখা ইয়াৰ উত্তৰ হৈছে শিৱসাগৰ পুখুৰী আৰু আছে জয়সাগৰ পুখুৰীও আছে যিকোনো এটা লিখিলেই হ'ল তিনিবিধ যান বাহনৰ নাম লিখা বাছ ৰেল উৰাজাহাজ তোমালোকে বেলেগেও লিখিব পাৰিবা চাইকেল ৰিক্সা ফেৰী নাও জাহাজ সেইবোৰ সেইবিলাকো লিখিব পাৰিবা কিন্তু যিকোনো তিনিটা লিখিলেই হ'ল ইয়াত যিহেতু তিনিবিধ যান বাহনৰ নাম লিখিব দিছে দুই নম্বৰ প্ৰশ্নটো চাবা আগৰ দিনত মানুহে কিদৰে সময়ৰ উমান পাইছিল ইয়াৰ উত্তৰটো হ'ব আগৰ দিনত মানুহে বেলিটোলৈ চাই সময়ৰ উমান পাইছিল তিনি নম্বৰ যাতায়াত ব্যৱস্থা বুলিলে কি বুজা তোমালোকৰ অঞ্চলত কি কি যাতায়ত ব্যৱস্থা আছে ইয়াৰ উত্তৰটো চাবা মানুহে যান বাহন ব্যৱহাৰ কৰি এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰা কাৰ্যই হৈছে যাতায়ত ব্যৱস্থা আমাৰ অঞ্চলত পথ পৰিবহণ জল পৰিবহণ ৰেল পৰিবহণ ব্যৱস্থাসমূহ আছে এতিয়া ধৰা কিছুমান অঞ্চলত জল পৰিবহণ ব্যৱস্থা নাই তেতিয়াহ'লে লিখিব নালাগে বা ৰেল পৰিবহণ ব্যৱস্থা চব জেগাত নাই গতিকে যিবিলাক অঞ্চলত নাই সেইটো ৰেল পৰিবহণটো লিখিব নালাগে যদি আছে লিখিলেই হ'ল আনহাতে পথ পৰিবহণ ব্যৱস্থা প্ৰায় সকলো অঞ্চলতে থাকে আৰু যদি আকাশী পথ আছে তেতিয়াহ'লে আকাশী পৰিবহণ ব্যৱস্থা লিখিব পাৰা চাৰি নম্বৰ প্ৰশ্নটো আছিলে তলৰ শব্দসমূহৰ বিষয়ে চাৰি শাৰীকৈ বাক্য লিখা গতিকে বলাচোন আমি এইকেইটা শব্দৰ চাৰিটাকৈ বাক্য লিখোঁ পৰিবহণ যান বাহনৰ সহায়ত মানুহ আৰু বয় বস্তু কঢ়িয়াই নিয়া ব্যৱস্থাই হৈছে পৰিবহণ ব্যৱস্থা আমাৰ দেশত স্থল বা পথ পৰিবহণ জল পৰিবহণ ৰেল পৰিবহণ আকাশী পৰিবহণ আৰু ৰুজু পৰিবহণ ব্যৱস্থা আছে পৰিবহণ ব্যৱস্থাত আমি নানা প্ৰকাৰৰ যান বাহন ব্যৱহাৰ কৰোঁ সেয়েহে আমাৰ দৈনন্দিন জীৱনত পৰিবহণ ব্যৱস্থা অতিকৈ গুৰুত্বপূৰ্ণ এতিয়া আহিল ৰেলগাড়ী ৰে'লগাড়ীৰে যাত্ৰা কৰিবলৈ হ'লে এক নিৰ্দিষ্ট সময়ত ষ্টেচনলৈ যাব লাগে ৰেলগাড়ীৰে বহু দূৰ দূৰণিলৈ মানুহ আৰু বয় বস্তু কঢ়িওৱা হয় ৰে'লগাড়ীবোৰ দীঘল আৰু আগত এটা ইঞ্জিন থাকে এখন ৰেলগাড়ীত কেইবাটাও দবা থাকে এতিয়া চোৱা বাচন বৰ্তন আমাৰ দৈনন্দিন জীৱনত বাচন বৰ্তন ব্যৱহাৰ কৰোঁ বাচন বৰ্তনবোৰ সদায় চাফ চিকুণকৈ ৰাখিব লাগে লেতেৰা বাচন বৰ্তনত খাদ্য খালে বেমাৰ আজাৰ হ'ব পাৰে কাঁহী বাতি গিলাচ চৰু আদি বাচন বৰ্তনৰ উদাহৰণ নেক্সট আহিলে যান বাহন যান বাহনৰ সহায়ত আমি এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিব পাৰোঁ ৰিক্সা চাইকেল ৰেল উৰাজাহাজ আদি বিভিন্ন যান বাহনৰ উদাহৰণ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নতিৰ লগে লগে মানুহে উন্নতমানৰ যান বাহনৰ ব্যৱহাৰ কৰিব পৰা হৈছে যান বাহন চলিবলৈ আমাৰ দেশত বিভিন্ন বাট পথ ৰাষ্ট্ৰীয় ঘাইপথ ৰেলপথ জলপথ আৰু আকাশী পথ আছে এতিয়া শেষতো চাবা জলপথ নাও ফেৰী জাহাজ আদি যান বাহনবোৰ জলপথেৰে অহা যোৱা কৰে গধুৰ বয় বস্তুবোৰ জলপথেৰে সহজে অনান্য কৰিব পাৰি বেছিভাগ আন্তৰ্জাতিক বাণিজ্য জলপথ ব্যৱহাৰ কৰি জল পৰিবহণৰ জৰিয়তে সম্পন্ন হয় আমাৰ অসমতো জলপথৰ ব্যৱস্থা আছে এতিয়া পাঁচ নম্বৰ প্ৰশ্নটো চাবা ক অংশৰ লগত খ অংশ মিলোৱা ক অংশত কি আহিছে নাও উৰাজাহাজ ৰেলগাড়ী ঘোঁৰা গাড়ী খ অংঘট আছে আকাশী পথ আলিবাট জলপথ ৰেলপথ তোমালোকে জানা নাও ক'ত চলে পানীত চলে ইয়াত আছে জলপথ অৰ্থাৎ জলমানে পানী যিটো পানীৰ যিটো পথ অৰ্থাৎ ৰাস্তা সেইটোক আমি জলপথ বুলি কওঁ গতিকে নাও যিহেতু পানীত চলে আৰু জলমানে পানী গতিকে নাও নাও পৰ লগত মিলিব জলপথৰ লগত মিলিব উৰাজাহাজ তোমালোকে জানা উৰাজাহাজ আকাশেৰে যায় হয়নে সেইকাৰণে আকাশী পথ আকাশী পথেৰে যায় ৰেলগাড়ী ৰেলপথেৰে যায় আৰু ঘোঁৰা গাড়ী আলিবাটেৰে যায় আলিবাট এতিয়া ছয় নম্বৰ চাবা তোমালোকৰ ঘৰত ব্যৱহাৰ কৰা যিকোনো এবিধ বাচনৰ ছবি আঁকা এইটো তোমালোকে তোমালোকৰ ঘৰত ব্যৱহাৰ কৰা যিকোনো এটি বাচন ল'বা আৰু এইটো ছবি আঁকিবা কাঁহী হওক বাতি হওক বা গিলাচেই হওক বা কল হওক বা চামুচখনেই হওক যিকোনো এবিধ বাচনৰ তোমালোকে ছবি আঁকিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়াই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ